কোকৰাঝাৰৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ অচল অৱস্থা। শিক্ষকৰ অভাৱত বন্ধ হ'ল বৃত্তিমুখী আৰু বাণিজ্য বিভাগ। 1936 চনতে স্থাপিত বিদ্যালয়খনে 88 বছৰ অতিক্ৰম কৰিলে। দীৰ্ঘদিনৰ পৰা শিক্ষক নিযুক্তি নিদিয়াত বন্ধ হৈ পৰিল উচ্চ শিক্ষা বিভাগটো। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগক স্মাৰকপত্ৰ প্ৰদান কৰিছিল অধ্যক্ষই, যদিও আজিলৈকে কোনো সঁহাৰি নোপোৱাৰ আক্ষেপ। আৰু কোকৰাঝাৰৰ পৰা এই সন্দৰ্ভত ৰবিৰাম বৰগৰীৰ এক প্ৰতিবেদন। হয়, বৰভূমিৰ কোকৰাঝাৰৰ শিক্ষা সমাজৰ এটা দুখ লগা খবৰ মই জনাব বিচাৰিছোঁ NKTV দৰ্শকসকলক, যে যিটো কোকৰাঝাৰৰ মাজমজিয়াত থকা যিটো কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়, এইখন বিদ্যালয়ত যিটো শিক্ষকৰ অভাৱ, যি শিক্ষকৰ অভাৱে অচলা অৱস্থাই চিন্তিত কৰি তুলিছে যিটো শিক্ষাবিদ আৰু সচেতন নাগৰিক মনসকলক। এই মুহূৰ্তত আমি উল্লেখ কৰিব বিচাৰিছোঁ যিটো শিক্ষকৰ অভাৱৰ বাবে যিটো ভকেশ্যনেল আৰু যিটো কমাৰ্চ অৰ্থাৎ বৃত্তিমুখী আৰু বাণিজ্য যিটো বিষয়বস্তু, এই বিষয়টো যিটো ষ্ট্ৰীম ইতিমধ্যে বন্ধ হৈ পৰিছে বুলি আমি গম পাইছোঁ। যিটো সময়ত যিটো যি বিষয়টো যিটো শিক্ষাৰ দিশটো যিটো BTR প্ৰধান প্ৰমোদ বড়োৱে চাই আছে, কিন্তু এই প্ৰমোদ বড়োৱে চাই থকা অৱস্থাতে তেনে যিটো শিক্ষকৰ অভাৱ, যিটো অৱস্থা, অচলা অৱস্থা যিটো কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী যিটো বিদ্যালয়ৰ, এয়াই যিটো সকলোকে যিটো নাগৰিক, যিটো সচেতন নাগৰিকসকলক যিটো চিন্তিত কৰি তুলিছে। যে ক'ব লাগিব যে যি শিক্ষানুষ্ঠান 1936 চনতে যিটো স্থাপন কৰা হৈছিলে, যি মানৱ ঘৰৰ যিটো প্ৰতিষ্ঠান, যি প্ৰতিষ্ঠানৰ যিটো শিক্ষাৰ্থীসকলে ইয়াতে নিজকে উজ্জ্বল ভৱিষ্যত ঘৰৰ বাবে যিটো ইয়ালৈ নাম ভৰ্তি কৰিবলৈ আহে, কিন্তু তেনে ক্ষেত্ৰতে দেখা গৈছে যে যিটো শিক্ষকৰ যিটো অভাৱ, যি শিক্ষকৰ অভাৱতে এনেকুৱা অচলা অৱস্থা যিটো পৰিণত হৈছে, যে কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী যিটো বিদ্যালয়। তো আপোনাৰ ওচৰত আহিছোঁ, যিটো অধ্যক্ষ আমাৰ ওচৰত আছে ছাৰ, কি বিষয়টোত আপোনালোকৰ যিটো শিক্ষকৰ অভাৱ আছে বুলি আমি গম পাইছোঁ, কি ক'ব? শিক্ষকৰ অভাৱৰ কথাটো হয়, যোৱাকালি আপোনালোকৰ মিডিয়াৰ পৰা হঠাতে ইয়াত আহি পেলাই আমাক সুধিলে আৰু কি, যে ইয়াত মানে শিক্ষকৰ মানে কম আছে বুলি, শ্বৰ্টেজ আছে বুলি, তেনেকুৱা কথা কোৱাত হয় বুলি ক'লোঁ আৰু কি। আৰু এনেকৈ জানিব বিচাৰিলে কি কোনটো বিষয়ত কম আছে বুলি, তেতিয়া আমি আমাৰ স্কুলৰ যিটো আমি যেনেকৈ আছে আমি তেনেকৈ কৈ দিছোঁ, যেনেকৈ আমাৰ ইয়াৰ চাৰিটা ষ্ট্ৰীম আছিল, ছায়েন্স, আৰ্টছ, কমাৰ্চ, ভকেশ্যনেল। টিচাৰ নথকাৰ কাৰণে ইতিমধ্যে আমি কমাৰ্চ আৰু ভকেশ্যনেল এই দুটা ষ্ট্ৰীমক এডমিশ্যন দিব পৰা নাই, বন্ধ হৈ থাকিল। আৰু এতিয়া দুটা ষ্ট্ৰীম আছে, ছায়েন্স আৰু আৰ্টছ। ইয়াতো আমাৰ খুব বেছি টিচাৰ নাই, দুটা দুটাকৈ আছে। বাকী বিষয়বোৰত এতিয়া ৰিটায়াৰ হোৱা বা মৃত্যু হোৱাৰ কাৰণে এতিয়া খালী হৈ আছে বহুত দিনৰ পৰাই। আমাৰ ইয়াত বৰ্তমান যিটো আছে, এটা এডুকেশ্যন আছে আৰ্টছত, আৰু এটা ইংলিছ আছে, আৰু ছায়েন্সৰ ফিজিক্সৰ আছে, আৰু বটানী, বাকী নাই আৰু শিক্ষকে নাই। ইয়াৰ কাৰণে আমি যথেষ্ট সংখ্যক মানে ছাত্ৰ বা ছাত্ৰী এডমিশ্যন দিব লগা আছিল, যিটো আমি দিব পৰা নাই, যিটো আমাৰ টিচাৰ শ্বৰ্টেজ। এইখিনি আৰু কি, আমাৰ শিক্ষাৰ্থী যথেষ্ট আহে ইয়াত এডমিশ্যন ল'বৰ কাৰণে, যে আমাৰ আমি কৈ দিয়ে আগতে এডমিশ্যন লোৱাৰ আগতে, যে আমাৰ যে ইয়াত টিচাৰটো নাই, এনেকুৱা এনেকুৱা, তোমালোকে এডমিশ্যন লোৱাৰ পাছত আমি কেনেকৈ শিক্ষা প্ৰদান কৰিম। এওঁলোকে তথাপিও ল'ব খোজে, এইকাৰণে আমি ল'ব লগা হয় যে এডমিশ্যনটো এই অৱস্থা আৰু কি। আমি তেনেকুৱাই লাগিছে, যেনেকৈ কেমিষ্ট্ৰি ছাবজেক্টৰ টিচাৰ 2000তে বোধ হয়, 2004তে ইয়াৰ পৰা গ'ল আৰু কি। এজন আমাৰ কেমিষ্ট্ৰি টিচাৰ আছিল,
এটা 20 বছৰ হৈ গল এই টিচাৰ জোৱাৰ পাছত এই কেমিষ্ট্ৰি পোষ্টত খাকো দিয়া নাই তাৰ পিছত যিমানে ৰিটায়াৰ হৈছে বা মৃত্যু হৈ ফেলাই বা কিবা হৈ ফেলাই মানে খালি থাকি গৈছে এই পোষ্টৰ এগেইনষ্টত কোনো এপইণ্টমেণ্ট হোৱা নাই আজিলৈকে গতিকে এইটো দেখি বাকী যি